আজি আমি গৈ আছো মহামৃত্যুঞ্জয় মন্দিৰ। তো চাই থাকক ভিডিঅ'টো। কিছু সময় পাছতে আমি মহামৃত্যুঞ্জয় মন্দিৰ পামে। সেইটো দেখিছেনে, সেইটো মহামৃত্যুঞ্জয় মন্দিৰ কিছু সময় পাছত পামে আমি। চাই থাকক ভিডিঅ'টো। কমপ্লিট হোৱাই নাই, কাম কৰি আছে, আপোনালোকে দেখাই পাইছে কাম কৰি আছে। এতিয়া আমি ৰাতিৰ দৃশ্য কিছু দেখাই আপোনালোকৰ পৰা বিদায় মাগিম। আপোনালোকে যদি চাই মোৰ চেনেলটো ভাল পায়, লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব। মন্দিৰ আকৌ বেলেগ ভিডিঅ'ত লগ পাম। তো বাই বাই।